Good morning, students. মই তোমালোকৰ মণিদীপা শৰ্মা বাইদেউ। Good morning, বাইদেউ। গতিকে ছাত্ৰ-ছাত্ৰীসকল, তোমালোকে সবেই চৰাই-চিৰিকটি দেখিছা। ঘৰ চিৰিকা, ভাটৌ, কপৌ, ময়ূৰ, হয় নাই? গতিকে আমি জানো চৰাই-চিৰিকটিবিলাকে কিনো কথা পাতে, সিহঁতি কি কথা পাতে আমি বুজি পাওঁ জানো? গতিকে আমি আজি এনেকুৱা এটা কবিতা পঢ়িম য'ত চৰাইবিলাকে কি কথা পাতে আমি গম পাম। গম পাইছানে? গতিকে আজি মই পঢ়াবলৈ লোৱা কবিতাটো হৈছে বাৰ্ড টক। আৰু এই বাৰ্ড টক কবিতাটো লিখিছে এলিয়েন ফিচাৰে। ঠিক আছে? তোমালোকে সকলোৱে নিজৰ নিজৰ কিতাপ উলিয়াই লোৱা, মই পঢ়ি যাম, তোমালোকে চাই যাবা। Think, said the robin, think, said the jay, sitting in the garden, talking one day. ইয়াত কৈছে যে দুটা চৰায়ে এদিন বাগিচাত বহি কথা পাতি আছিলে। কি কথা পাতি আছিলে? ইটোৱে সিটোক কৈছে যে ভাবাচোন। দেন ছেকেণ্ড পেৰাগ্ৰাফটোলৈ আমি আহিছোঁ। Think about people, the way they grow, they don't have feathers at all, you know. এই মানুহবিলাকৰ কথা ভাবাচোন। আমিতো জানোৱেই সিহঁতৰ পাখি নাই, সিহঁতি বাৰু কেনেকৈ ডাঙৰ হয়? সেই চৰাই দুটাই কথা পাতিছে বাগিচাত বহি। এটা চৰাইৰ নাম ৰবিন, এটা চৰাইৰ নাম জে। তো দুটা চৰাই বাগিচাত বহি কি কথা পাতিছে যে মানুহবিলাকৰ দেখোন পাখিয়েই নাই, সিহঁতিনো কেনেকৈ ডাঙৰ হয়? গম পাইছা? They don't eat beetles, they don't grow wings, they don't like sitting on wires and things. এতিয়া সিহঁতি কৈছে যে মানুহে দেখোন গোবৰুৱাই নাখায়, মানুহৰ দেখোন পাখিয়ে নাই, আৰু সিহঁতি দেখোন আমাৰ নিচিনাকৈ য'তে ত'তে যেনেকৈ কাৰেণ্টৰ ৱায়াৰবিলাক গছৰ ডালত ক'তোচোন বহিবও নোৱাৰে। চৰাই দুটাই মানুহৰ বিষয়ে এনেকুৱা কথা পাতিছে। আমি জানো কাৰেণ্টৰ ৱায়াৰত বহিব পাৰোঁ? আমাৰ জানো পাখি আছে? আমাৰ বিষয়ে চৰাই দুটাই এনেকৈ কথা পাতিছে। বুজিলা? লাষ্টৰ পেৰাগ্ৰাফটোত কৈছে যে think, said the robin, think, said the jay. ভাবাচোন ভাবা, are not people funny to be that way? মানুহবিলাকৰ যে পাখি নাই, সিহঁতি যে য'তে ত'তে বহিব নোৱাৰে, এইবোৰ বাৰু হাঁহি উঠা কথা নহয়নে? মানে চৰাই দুটাই নিজে যে য'তে ত'তে বহিব পাৰে, সিহঁতৰ পাখি আছে, সিহঁতি গোবৰুৱা খায়, কিন্তু আমি নাখাওঁ, মানুহে নাখায়। সেই কথাবোৰ সিহঁতৰ কাৰণে হাঁহি উঠা। বুজিলা? গতিকে তোমালোকে এবাৰ ঘৰত কবিতাটো নিজে নিজে পঢ়া, বুজিবলৈ চেষ্টা কৰা, আৰু কিবা যদি সন্দেহ আছে বুজি পোৱা নাই মোৰ লগত যোগাযোগ কৰিবা। ঠিক আছে?